নমস্কাৰ, আজি লৈ আহিছোঁ আন এটা ডিজাইনৰ এখন টেবুল ক্লথ আৰু এইখন বনাবলৈ মই 4 প্লাই ঊণ আৰু 2.7 mm এডাল কুৰ্চা ব্যৱহাৰ কৰিছোঁ। ঊণটো মই এনেকৈ এটা স্লিপ মোড লগাই লৈছোঁ। লৈ ইয়াতে 4টা চেইন গুঠি ল'ম। লৈ ফাৰ্ষ্ট যিটো চেইন আছে তাত মই এনেকৈ জইন কৰি দিম। দি 3টা চেইন গুঠি ল'ম। লৈ এই চাৰ্কেলটোৰ মাজেৰে মুঠ 15টা ডাবল ক্ৰোচা গুঠি ল'ম। মই গুঠি ল'লোঁ। লৈ এতিয়া ইয়াৰ 3 নম্বৰ চেইনটোত এনেকৈ দি জইন কৰি ল'ম। এই চাৰ্কেলটো হৈ গ'ল। এতিয়া এইবাৰ চেইন 20টা দিম। দি এতিয়া কাষৰ যিটো ঘৰ আছে ইয়াত এনেকৈ দি দিম। ওকে, এতিয়া আৰু 20টা চেইন গুঠি ল'ম। লৈ এই কাষৰ ঘৰটোত জইন কৰি দিম। এনেকৈ গোটেইকেইটাতে লগাই ল'ব লাগিব। মুঠ 16টা হ'ব। এতিয়া মই বনাই ল'লোঁ এইখিনি। এতিয়া ইয়াৰ যিটো ফাৰ্ষ্ট চেইন আছে ইয়াত এইটোত এনেকৈ ভিডিঅ'টোত দেখাৰ নিচিনাকৈ দিব লাগিব। সূতাটো আমি আগলৈ নি থাকিম। এনেকৈ 10টা চেইন আগলৈ নিম। মই 10টা গুঠি ল'লোঁ। লৈ ইয়াত 5টা চেইন দি কাষৰ যিটো পাহি আছে এইটোত এটা ছিংগল ক্ৰোচা দি দিম। এনেকৈ দি আৰু 5টা চেইন দিম। দি কাষৰ পাহিটোত এটা ছিংগল ক্ৰোচা দিম। এনেকৈ প্ৰত্যেকটা পাহিতে দি যাম। এতিয়া ইয়াত জইন কৰি দিব লাগিব। ইয়াত এটা ছিংগল ক্ৰোচা দি 3টা চেইন গুঠি লৈ ইয়াত 4টা ডাবল ক্ৰোচা গুঠিব লাগিব। হ'ল। এতিয়া 3টা চেইন দিম আৰু দি এইবাৰ ইয়াত 5টা ডাবল ক্ৰোচা গুঠি ল'ব লাগিব। এইবাৰ 2টা চেইন দিম। দি কাষত ইয়াত 5টা ডাবল ক্ৰোচা গুঠি ল'ম। লৈ আৰু 3টা চেইন দিম। দি ইয়াত 5টা ডাবল ক্ৰোচা গুঠি ল'ম। আৰু 2টা চেইন দি এনেকৈ বনাই যাম। 5টা ডাবল ক্ৰোচা এনেকৈ। দুটা চেইন দি ইয়াত এইটোত জইন কৰি দিব লাগিব। হ'ল। এইবাৰ 3টা চেইন দিম। দি ইয়াত 4টা ঘৰ আছে নহয়, 4টা ডাবল ক্ৰোচা দিম প্ৰত্যেকটো ঘৰতে। দি এই যিটো ঘৰ আছে ইয়াত 3টা ডাবল ক্ৰোচা গুঠি ল'ম। একেলগে এইটো যিটো 5টা ঘৰৰ
আছে ডাবল ক্ৰচাৰ তাতো 5টা ডাবল ক্ৰচাৰ গুঠি ল'ম। লৈ এইবাৰ 3টা চেইন দিম। দি এইবাৰ ইয়ালৈ কমপ্লিট কৰিব লাগিব একেলগে। মুঠ ইয়াত হ'ব 13টাকে ডাবল ক্ৰচাৰ। এনেকৈ এই শাৰীটো কমপ্লিট কৰি যাব লাগিব। এইবাৰ 3টা চেইন দি ইয়াৰ যিটো 3 নম্বৰ চেইন আছে এইফালৰ ইয়াত এনেকৈ জইন কৰি দিব লাগিব। এইবাৰ আমি কাষৰ ঘৰটোত এনেকৈ দি আৰু এটা এনেকৈ 2টা ঘৰ আগুৱাই নিব লাগিব। চাওক, লৈ ইয়াত 3টা চেইন দি ইয়াৰে এইফালৰো 2টা এৰি মাজত এইখিনি গোটেই ডাবল ক্ৰচাৰ গুঠি যাব লাগিব। এইবাৰ চাব, ইয়াত 9টা হৈছে, কাষত মই 2টা এৰিছোঁ। এৰি এইবাৰ 3টা চেইন দি এই ঘৰটোত ডাবল ক্ৰচাৰ এটা গুঠিব লাগিব। গুঠি আৰু 5টা চেইন দিব লাগিব। দি সেই ঘৰটোতে এটা ডাবল ক্ৰচাৰ গুঠিব লাগিব। গুঠি 3টা চেইন দিম। দি ইয়াৰ 2টা ঘৰ এৰি এই 2টা এৰি এইটোত এটা ডাবল ক্ৰচাৰ গুঠি দিম। এনেকৈ ইয়াত 9টা ডাবল ক্ৰচাৰ গুঠি এনেকৈ 3টা চেইন দি এনেকৈ আৰু গোটেইখিনি কমপ্লিট কৰিব লাগিব। কমপ্লিট কৰি ল'লোঁ। লৈ ইয়াত জইন কৰি দিলোঁ। গুঠি এইবাৰ এনেকৈ ঠিক তেনেদৰে আগৰ নিচিনাকৈ 2টা ঘৰ এৰি আহিব লাগিব। এনেকৈ আহি 3টা চেইন দি 4টা ডাবল ক্ৰচাৰ গুঠিব লাগিব ইয়াতে। এনেকৈ চাওক, এৰি এইবাৰ 3টা চেইন দিম। দি এই ঘৰটোত ইয়াত 9টা ডাবল ক্ৰচাৰ গুঠি ল'ম। নটা হৈ গ'ল। এতিয়া আৰু 3টা চেইন দি ইয়াৰ 2টা ঘৰ এৰি ইয়াত ডাবল ক্ৰচাৰ গুঠিম। 5 চাওক, গুঠিলে আৰু 3টা চেইন দিম। ঠিক তেনেদৰে 9টা এই ঘৰটোত ডাবল ক্ৰচাৰ গুঠি ল'ম। এনেকৈ গোটেইটো কমপ্লিট কৰি দিব লাগিব। এনেকৈ ইয়াতে এইবাৰ এটা ঘৰ আগুৱাই আনিব লাগিব। এনেকৈ আনি 3টা চেইন দিম। দি 2টা ডাবল ক্ৰচাৰ গুঠি ল'ম। এটা 2টা গুঠি ল'লোঁ। লৈ 3টা চেইন দিম। দি ইয়াত প্ৰথম যিটো ঘৰ আছে ইয়াতে এটা ডাবল ক্ৰচাৰ গুঠি ল'ম। লৈ 2টা চেইন দিম। দি ইয়াৰ কাষৰ ঘৰটোত ইয়াতে এটা ডাবল ক্ৰচাৰ গুঠি ল'ম।
আৰু দুটা চেইন দিম, কাষৰ ঘৰটোত এটা ডাবল ক্ৰচা দিম, এনেকৈ দি যাম। হ'ল। এইবাৰ 3টা চেইন দিম, দি ইয়াৰ এটা ঘৰেৰে নেক্সট ঘৰটোত ডাবল ক্ৰচা দিম, সেই ঘৰটোৰ পৰা 3টা ডাবল ক্ৰচা গুঠিম। গুঠি আৰু 3টা চেইন দি এইটোত এনেকৈ দি ল'ম, ডাবল ক্ৰচা দি 2টা এৰি এনেকৈ। চাওক, ইয়াৰ যিটো 3 নম্বৰ চেইন আছে তাত জইন কৰি ল'ম। লৈ এইবাৰ এটা ঘৰ আগুৱাই আনিম, আনি এইবাৰ 6টা চেইন দিম, দি এই যিটো ঘৰ আছে ইয়াত এটা ডাবল ক্ৰচা গুঠি দিম, দি আৰু 2টা চেইন দিম ইয়াত, দি এই ঘৰটোত এটা ডাবল ক্ৰচা দিম, এনেকৈ গোটেইকেইটা ঘৰতে ডাবল ক্ৰচা গুঠি যাম, 2টা চেইন এৰি এৰি। এইবাৰ আৰু 3টা চেইন দি এটা ঘৰেৰে মাজৰ যিটো ঘৰ আছে ইয়াত এটা ডাবল ক্ৰচা গুঠিম, গুঠি আৰু 3টা চেইন দি এনেকৈ এইটো কমপ্লিট কৰি যাম। ঠিক আছে। চাওক, এইবাৰ 3টা চেইন দি ইয়াৰ যিটো 3 নম্বৰ চেইন আছে ইয়াত জইন কৰি দিম। এইবাৰ আৰু 3টা চেইন দিম, দি এই ঘৰটোত এনেকৈ লৈ এনেকৈ 3বাৰ দিম। ভালকৈ মনোযোগ দি চাব। চাওক, এনেকৈ টানি আনিম একেলগে, আনি এইবাৰ 2টা চেইন দিম, দি চাব আৰু এবাৰ দেখুৱাই দিছোঁ, ইয়াত 3বাৰ এনেকৈ দিম, দি এনেকৈ আনি আৰু এবাৰ এনেকৈ দিম, দি আৰু 2টা চেইন দি ঠিক একেদৰে কৰি যাম। চাওক, মই বনাই ল'লোঁ এইখিনি। লৈ এইবাৰ 3টা চেইন দিম, দি ইয়াত এটা ছিংগল ক্ৰচা দিম, দি আৰু 3টা চেইন দি এই ঘৰটোত তেনেকৈ দি দিম 3বাৰ। এইবাৰ এনেকেই কমপ্লিট কৰিব লাগিব। কৰি ল'লোঁ মই। এইবাৰ এইটো জইন কৰি লৈ ইয়াতে কাটি দিলে হৈ যাব। এইবাৰ ৰঙা দিম, চাব এই ঘৰটোত ইয়াৰ মাজেৰে এনেকৈ ৰঙা ঊণটো আনি এটা গাঁঠি দি ল'ম, ইয়াত লৈ 3টা চেইন দিম, দি ইয়াত এটা ছিংগল ক্ৰচা দিম, তাৰপিছত এই ঘৰটোলৈ ছিংগল ক্ৰচা দি আনিম, আনি আৰু 3টা চেইন দিম, দি সেই ঘৰটোতে এটা ছিংগল ক্ৰচা দিম, এনেকৈ 4বাৰ দিব লাগিব।
এইবাৰ চাব ইয়াত 5টা দিম দি এই ঘৰটোতে এটা ছিংগল ক্ৰচা গুঠিম দি আৰু 3টা দি সেই ঘৰটোতে এটা ছিংগল ক্ৰচা গুঠি এইফালে আনিম আনি আৰু 3টা দি ঠিক তেনেদৰে সেইফালে যেনেকৈ দিছিলোঁ এইফালে তেনেকৈ 3টা দি পেলাই এনেকৈ দি দিম এইবাৰ ইয়াত এটা ছিংগল ক্ৰচা দিম দি এনেকৈ নিব লাগিব ঠিক আছে এনেকৈ বনোৱা হৈ গ'ল আৰু মই সূতাটো কাটি এনেকৈ দি লৈছোঁ চাওক আৰু মাজত মই এনেকুৱা গোলাপ ফুল এটা দি লৈছোঁ আৰু এই গোলাপ ফুলটো যদি আপোনালোকে বনাব নাজানে ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছে চাব পাৰে ধন্যবাদ